রাজ্য চলি থকা উচ্ছেদের বিরুদ্ধে বটদ্রোয়ার জামতলাত আমচুৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰি বিভিন্ন শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত। ভূমিহীন পৰিয়ালক ভূমি পট্টা প্ৰদানৰ দাবীত এই প্ৰতিবাদ। আমচুৰ দাবী, মুছলমান মানুহক অত্যাচাৰ কৰা বন্ধ কৰক, উচ্ছেদ কৰাৰ পূৰ্বে সংস্থাপন দিয়ক। আমচু কৰ্মীৰ ফাইচ আজিৰ পৰা টেইলাৰ আৰম্ভ হৈছে। যদি শীঘ্ৰে অসম চৰকাৰে আমচুৰ দাবী মানি নলয় তেন্তে ধাৰাবাহিকভাৱে চলিব এই আন্দোলন। গতিকে এই কাৰ্যসূচীত আপোনালোকে সহযোগিতা কৰাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো আৰু এই প্ৰতিবাদস্থলীৰ পৰা এটা কথা স্পষ্টকৈ কৈ দিব বিচাৰিছো যে হিমন্ত বিশ্ব শৰ্মাই সংখ্যালঘুসকলক লৈ যি খেলা কৰিব বিচাৰিছে এই খেলা কিন্তু অসমত নচলিব। যিবিলাক উচ্ছেদ কৰি আছিল আৰু উচ্ছেদ কৰি আছে সেই উচ্ছেদ মানুহসকল এজনো বিদেশী মানুহ নহয়, প্ৰতিজন মানুহ ভাৰতীয় মানুহ। গতিকে ভাৰতীয় মানুহক লৈ হিমন্ত বিশ্ব শৰ্মাই যি খেলা কৰি আছে এই খেলা আমি বন্ধ কৰিম। আমচু জাগিছে, অনাগত দিনত জাগিব। হিমন্ত বিশ্ব শৰ্মাক আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ। আমাৰ আজি আৰম্ভণিকে চলিছে, আমি অবৈধ মানুহৰ লগত নাই, আমি বৈধ ভাৰতীয় মানুহৰ লগত আছোঁ। যিসকল ভূমিহীন মানুহ আছে সেই ভূমিহীন মানুহৰ লগত আমি পাইছোঁ, আমি আছোঁ। গতিকে আমাৰ দাবী, আমচুৰ দাবী আছিল যিসকল ভূমিহীন মানুহক উচ্ছেদ কৰিছে সেইসকলক অতি শীঘ্ৰে ভূমি প্ৰদান কৰিব লাগে আৰু উচ্ছেদিত লোকক পুনৰ সংস্থাপন দিব লাগে। আপোনালোকে দেখা পাইছে যে গোটেই অসমত যিবিলাক উচ্ছেদ চলি আছে সেই এটা অবৈধ উচ্ছেদ। অবৈধ আমি এইটো কাৰণে ক'ম, এটা অমানৱীয় উচ্ছেদ। আজি তেওঁলোকে মানৱ অধিকাৰ উলংঘন কৰিছে আৰু উচ্ছেদিত মানুহক আজি মুকলি আকাৰৰ তলত সেই ঠাণ্ডাৰ বতৰত মুকলি আকাৰৰ তলত থাকিবলগীয়া হৈছে। কণ কণ শিশুসকল আছে, সৰু এটা তামু বন্দী ৰৈ আছে, তেওঁ শিশু খাদ্যৰ অভাৱ, আপোনাৰ খাদ্য সামগ্ৰী অভাৱ, স্বাস্থ্যজনক পৰিৱেশত নাই। আজি মানুহসকল কক পকাই আছে। যি সময়ত এখন কল্যাণকামী ৰাষ্ট্ৰৰ দায়িত্ব আছিল যে ভাৰতীয় নাগৰিকক অন্ন বস্ত্ৰ বাসস্থানৰ সুবিধা দিয়া, আজি এই হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে এই কল্যাণকামী ৰাষ্ট্ৰৰ দায়িত্ব পালন কৰা নাই। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে অৰাজকতা কৰি আছে, একনায়কত্ববাদ কৰি আছে। তেওঁক আমি আহ্বান জনাইছোঁ, তেওঁ ৰাজধৰ্ম পালন কৰক, অন্যথাই আমচুৰ এই সংগ্ৰাম অবিৰতভাৱে চলি যাব। আৰু আজি এতিয়া আমাৰ ফাৰ্ষ্ট এইটো তেইলাহে দেখাইছোঁ হিমন্ত বিশ্ব শৰ্মাক, সকীয়াই দিছোঁ পুনৰবাৰ, অতি শীঘ্ৰে ভূমিহীন লোকক ভূমি প্ৰদান কৰক আৰু যিসকল ভূমিহীন লোক আছে, আপোনাৰ উৎসাহিত লোক আছে, তেওঁলোকক অতি শীঘ্ৰে পুনৰ সংস্থাপন কৰক। অন্যতে আমচুৰ সংগ্ৰাম অনাগত কালত গণতান্ত্ৰিক পদ্ধতিত আৰু ভয়ানক হ'ব, সকীয়াই দিছোঁ। অসমৰ সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে গোটেই অসমৰ লগতে আমি নগাঁও জিলা সমিতিয়েও বটদ্ৰোৱাত আমি অসমৰ মুখ্যমন্ত্ৰী প্ৰতিকৃতি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। অসমত এই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হোৱাৰ পিছৰে পৰা যিভাৱে আমাৰ ধৰ্মীয় সংখ্যালঘুৰ ওপৰত টাৰ্গেট কৰি বিভিন্ন জেগাত উচ্ছেদ কৰি আছে, ধাৰাবাহিকভাৱে উচ্ছেদ কৰি আছে, আমি ইয়াক ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ। আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ, উচ্ছেদ কৰক, বৈধভাৱে উচ্ছেদ কৰক, অবৈধভাৱে উচ্ছেদ কৰিব নালাগে। যদি চৰকাৰৰ মাটি চৰকাৰৰ লাগে তেতিয়াহ'লে উচ্ছেদ কৰক, মাটি লওক, আমাৰ কোনো আপত্তি নাই। কিন্তু আমি দেখা পাই আছোঁ এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰি আছে, বিশেষকৈ ধৰ্মীয় সংখ্যালঘুসকল য'ত য'ত আছে তাত তাত উচ্ছেদ কৰা আৰম্ভ কৰিছে। সেই মানুহসকল ভূমিহীন, গৰাখহনীয়াগ্ৰস্ত। এই গৰাখহনীয়া ভূমিহীন মানুহক মাটি ভূমি দিয়া চৰকাৰৰ দায়িত্ব। আগতে চৰকাৰে এই দায়িত্ব পালন কৰক, য'ত য'ত চৰকাৰী মাটিত মানুহে বেদখল কৰি আছে তাত এটা ছাৰ্ভে চলাওক, তাৰ মানুহখিনি কি ভূমিহীন হয় নে নহয়। যদি ভূমিহীন হয়, ভাৰতীয় নাগৰিক হয়, তেতিয়াহ'লে তেখেতসকলক প্ৰথমতে সংস্থাপনৰ ব্যৱস্থা কৰক, তাৰপিছত উচ্ছেদৰ ব্যৱস্থা কৰক। আজি ধাৰাবাহিকভাৱে যোৱা পৰহিও আপোনাৰ বাগবৰত উচ্ছেদ কৰিছে, সেইদিনাখন বটদ্ৰোৱাৰ বিভিন্ন জেগাত উচ্ছেদ কৰিছে। আমি অসমৰ মুখ্যমন্ত্ৰীক এই হিটলাৰী আসন বন্ধ কৰিবলৈ আমি আহ্বান জনাইছোঁ। অন্যথা আজি আৰম্ভণি হৈছে গোটেই অসমজুৰি গণতান্ত্ৰিক পদ্ধতিত ইয়াতকৈ আৰু ভয়াৱহ আন্দোলন কাৰ্যসূচী গঢ়ি তোলা হ'ব যদি এই উচ্ছেদ বন্ধ নকৰে। আমি উচ্ছেদ কৰক, আমি সহযোগিতা কৰিম, কিন্তু পুনৰ সংস্থাপন দি মানুহবিলাকক, ভূমিহীন মানুহক সংস্থাপন দি তাৰপিছত উচ্ছেদ কৰক, আমি আজি সকীয়াই দিছোঁ অসম চৰকাৰক। ঠিঙৰ পৰা ইছামুদ্দিন আহমেদৰ ৰিপৰ্ট, আৰান নিউজ।